সকলক স্বাগতম জানাইছো আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ ৰাখিছো। অন্নদাতাৰ প্ৰতিবাদত কপিছে নতুন দিল্লী। নতুন দিল্লীত প্ৰতিবাদ ইতিমধ্যে আৰম্ভ হৈছে। কৃষকসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে, প্ৰতিবাদী মিছিল বাহিৰ কৰিছে। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ দি আছো, অন্নদাতাৰ প্ৰতিবাদত কপিছে ৰাজধানী দিল্লী। প্ৰতিবাদী কৃষকে ভাঙিছে আৰক্ষীৰ বেৰিকেড। প্ৰতিবাদ যথেষ্ট জংগী হৈ পৰিছে। দিল্লী হাৰিয়ানাৰ তিৰকি সীমান্তত বেৰিকেড ভাঙিছে প্ৰতিবাদী কৃষকে। আৰক্ষীৰ বেৰিকেড অতিক্ৰম কৰি আগুৱাই গৈছে কৃষকসকল। এই মুহূৰ্তত কিছু দৃশ্যাংশ দেখুৱাইছো। এটা ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছে এই মুহূৰ্তত। চাওক, এয়া নতুন দিল্লীৰ ৰাজপথৰ দৃশ্য। লাখ লাখ কৃষকে এয়া প্ৰতিবাদী মিছিল বাহিৰ কৰিছে। বেৰিকেড ভাঙি আগুৱাই গৈছে কৃষকসকল। এফালে আৰক্ষী প্ৰশাসন সষ্টম হৈ পৰিছে, প্ৰতিবাদকাৰীক ৰুধিবৰ বাবে তৎপৰ হৈছে আৰক্ষী প্ৰশাসন। আৰক্ষীৰ বেৰিকেড ভাঙি এইদৰে আগুৱাই গৈছে কৃষকসকল। তিনিখনকৈ কৃষি আইন বাতিলৰ দাবীত আজি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। যিহেতু আজি 26 জানুৱাৰী গণৰাজ্য দিৱস আৰু গণৰাজ্য দিৱসৰ দিনাই কৃষকসকলৰ এই জংগী প্ৰতিবাদী কাৰ্যসূচী। যথেষ্ট ভয়ংকৰ হৈ পৰিছে পৰিৱেশ পৰিস্থিতি। দেখুৱাই আছো এই দৃশ্য, দিল্লী হাৰিয়ানাৰ তিৰকি সীমান্তত বেৰিকেড ভাঙিছে কৃষকসকলে। আৰক্ষীৰ বেৰিকেড ভাঙি এইদৰে আগুৱাই গৈছে কৃষকসকল। নাংলৈ বাপলুলা গাঁও নাফলগড় ঝাৰুদা সীমান্তত প্ৰতিবাদ অব্যাহত আছে। ৰোহতক বাইপাছ আশুৰক টোল প্লাজাতো প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। লাখ লাখ কৃষকে এইদৰে আগুৱাই গৈছে দিল্লীৰ ৰাজপথত প্ৰতিবাদ কৰিবৰ বাবে। সমান্তৰালকৈ সষ্টম হৈ পৰিছে আৰক্ষী প্ৰশাসন। কেইবাতৰপীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। এই মুহূৰ্তত দৃশ্য দেখুৱাই আছো, এয়া ভয়ংকৰ পৰিৱেশৰ সূচনা হৈছে। নতুন দিল্লীৰ ৰাজপথত এক নজিৰবিহীন ঘটনা সংঘটিত হৈছে। ইমান ভয়ংকৰ এই প্ৰতিবাদ চাওক, অন্নদাতাৰ প্ৰতিবাদত ৰাজধানী দিল্লী কঁপাই তুলিছে। আৰু ইতিমধ্যে আমি দৰ্শকক জনাইছিলোঁ, 2 লাখ ট্ৰেক্টৰে আজি দিল্লী প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ হুংকাৰ প্ৰদান কৰিছিল। আৰু ইতিমধ্যে তেওঁলোকৰ সেই প্ৰতিবাদ আৰম্ভ হৈ গৈছে। President of India, Shri Ram Nath. লাখ লাখ এইদৰে কৃষকে ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিছে। বেৰিকেড ভাঙি আগুৱাই গৈছে এইসকল প্ৰতিবাদী কৃষক। প্ৰতিবাদকাৰীক ৰুধিবৰ বাবে সষ্টম হৈছে আৰক্ষী প্ৰশাসন। এক ভয়ংকৰ পৰিৱেশৰ সূচনা হৈছে। নটাকৈ প্ৰান্তত তেওঁলোকে প্ৰতিবাদ কৰিব বুলি সকীয়াই দিছে, কিন্তু চৰকাৰৰ ফালৰ পৰা 3টা প্ৰান্তহে অনুমতি পাইছিল। কিন্তু এই মুহূৰ্তত যি দৃশ্য দেখুৱাই আছো, এটা ভয়ংকৰ পৰিৱেশৰ সূচনা হৈছে। অন্নদাতাৰ প্ৰতিবাদত কঁপি উঠিছে দিল্লীৰ ৰাজপথ। এফালে গণৰাজ্য দিৱসৰ ব্যাপক আয়োজন দিল্লীৰ ৰাজপথত, তেনে সময়ত প্ৰতিবাদকাৰী যথেষ্ট জংগী হৈ পৰিছে ৰাজপথত। এইদৰে প্ৰতিবাদী কাৰ্যসূচী, প্ৰতিবাদী মিছিল তেওঁলোকে বাকী কৰিছে। নিহং সৰদাৰৰ কি যো ট্ৰেক্টৰ হে ৱো চল ৰহে হে ऐसा बताया जा रहा है पीछे का जो एक বেৰিকেড ভাঙি এইদৰে প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে। আগুৱাই গৈছে প্ৰতিবাদী কৃষকসকল। কৃষকে এইদৰে ৰাজপথ কঁপাই তুলিছে।
आज गणराज्य दिवस और गणराज्य दिवस दिनाय प्रतिबादी कृषक भांगिसे आरक्षीर बेरिके इतिम्य प्रतिबाद आरम्भ और अनगत समय और अधिक
जंगी कार्यसूची हाथ लोर हूंकार प्रदान कृषि आईन बातिल दाबी उतल आ এয়া চাওক প্রতিবাদকারী খুঁজিবার বাবে কিমান তৎপর আছিল আরক্ষী প্রশাসন। অমিত শাহর সঙ্গে বৈঠকত মিলিত হয়েছে আরক্ষীর শীর্ষ মহলা, আর ইতিমধ্যে আসলে প্রতিবাদকারী খুঁজিবার বাবে কেনেদরে তৎপর হয়েছিল, কিন্তু আজির দিনটি দেখা গেছে আরক্ষী প্রশাসনক এইদরে নিয়েছি বেরিকেড ভাঙি এইদরে প্রতিবাদকারী সকল আগুয়াই গেছে। কিমান ভয়ঙ্কর একটা পরিবেশের সূচনা হয়েছে দিল্লির রাজপথ। আজি এক নজিরবিহীন ঘটনা সংঘটিত হয়েছে দিল্লী হরিয়ানার তুর্কি সীমান্ত। এই ভয়ঙ্কর পরিবেশের সৃষ্টি হয়েছে, লাখ লাখ কৃষক আগুয়া আছে। নাংলৈ বাপলুলা গাঁও নাফলগড় ঝাড়ুদা সীমান্তত এই প্রতিবাদী কার্যসূচী, মহাতক বাইপাস অসুরত টোল প্লাজাতো এই প্রতিবাদী মিছিল বাহির করা হয়েছে। গণরাজ্য দিবসের দিনায় কৃষকের এয়া বিক্ষোভ কার্যসূচী। আমি দৃশ্যাংশ দেখা আছো টাইমেটত, এই মুহূর্তত চাও কিমান ভয়ঙ্কর পরিবেশের সৃষ্টি হয়েছে। কৃষকের এই প্রতিবাদক বাধা দিবল রাজধানী শহর দিল্লীত সাজু হয়ে পড়েছিল প্রশাসন। মঙ্গলবারে প্রতি দিশারেপর দিল্লির প্রবেশের নানা পথ বিশাল বিশাল বেরিকেডর ব্যবস্থা করেছিল আরক্ষী। দিল্লীত প্রবেশ করার প্রতিটি পথ তীক্ষ্ণ নজর রখা হয়েছে, কিন্তু আজির দিনটির পরিবেশ চাও আরক্ষী বেরিকেড এদরে ভাঙিছে, আরক্ষীলেও ভূক্ষেপ করা নাই এই সকল প্রতিবাদকারীয়ে। এইদরে হাজার হাজার আরক্ষী প্রতিহত করে এদরে ওলাই আছে এই সকল প্রতিবাদকারী কৃষক। এই মুহূর্তের ব্রেকিং নিউজ, গান্ধী ট্রান্সপোর্ট নগরত উপস্থিত হয়েছে প্রতিবাদী কৃষক। দিল্লির গান্ধী ট্রান্সপোর্ট হিন্দু সীমান্তর পৰা ট্রেক্টর লৈ আগুয়াই গেছে কৃষকসকল। যথেষ্ট বিক্ষোভ কার্যসূচী তেওঁলোকে গ্রহণ করেছে। এই মুহূর্তের এক গুরুত্বপূর্ণ খবর আমি দর্শকক দি আছো, হিন্দু সীমান্তর পৰা ট্রেক্টর লৈ আগুয়াই গেছে কৃষকসকল। ডি টি ইউ শাহবাদ, এস পি ডায়েরি, ডারওয়ালা, বাবনাটি পয়েন্টলৈ আগুয়াই গেছে এই প্রতিবাদী কৃষকসকল। কাঞ্জাওয়ালা চৌক, খারগুড়া টোপ, টোল প্লাজাতো সমবেত হয়েছে হাজার হাজার কৃষক। গণরাজ্য দিবসত অন্নদাতার প্রতিবাদত এতিয়া যেন রাজধানী দিল্লি কপি উঠিছে, এক অভাবনীয় পরিবেশের সৃষ্টি হয়েছে। আর ইতিমধ্যে আমি দৃশ্যাংশ সমূহ দেখাইছো কিদরে বেরিকেড ভাঙি কৃষক সকল আগুয়াই গেছে, প্রতিবাদী মিছিল তেওঁলোকে বাহির করেছে। এই প্রতিবাদের সময়ত যথেষ্ট জঙ্গী কার্যসূচী হাতত লৈছে। সোফালের স্ক্রিনত দেখাইছো এয়া চাওক তেওঁলোকৰ যে ট্রেক্টর রেলি তেওঁলোকে ইতিমধ্যে বাহির করেছে দিল্লী অভিমুখে। লাখ লাখ কৃষক আগুয়াই গেছে, তিনিখনক কৃষি আইন বাতিলের দাবিত এই প্রতিবাদ তেওঁলোকে অব্যাহত রাখিছে। দিল্লির ইতিহাসত নজিরবিহীন ঘটনা সংঘটিত হয়েছে। এই দৃশ্যাংশ চাওক, দিল্লির পরিবেশ পরিস্থিতি যথেষ্ট ভয়ঙ্কর হয়ে পড়েছে। দিল্লির গান্ধী ট্রান্সপোর্ট নগর ইতিমধ্যে উপস্থিত হয়েছে প্রতিবাদী কৃষক। ডি টি ইউ শাহবাদ, এস বি ডায়েরি, ডারওয়ালা,
52 पॉइंट कृषक आगुआई गई से कांचेवाला चौक खारगुड़ा टोल प्लाजा हजार हजार कृषक समबेत प्राय 2 लाख ट्रेक्टरे कपाब इतिम्य दिल्ली राजपथ जी प्रतिबादी मिशिल बाहर कैसे दिल्ली राजपथ जंगी कार्यसूची हाथ लैसे ये अन्नदाता कृषक प्रतिबादकारी रुधिवर सस्तम होरक्षी प्रशासन किंतु आज जीवेश आम दर्शक देखाई कि भयंकर आसलते परेशर सूचना से चाव ইফালে দিল্লীত অন্নদাতালৈ মুকলি সমৰ্থন আগবঢ়াইছে স্থানীয় ৰাইজে ফুলেৰে আদৰণি জনাইছে প্ৰতিবাদী হাজাৰ হাজাৰ কৃষকক এই মুহূৰ্তৰ খবৰ ৰাখিছে দিল্লীৰ অন্নদাতা সমূহলৈ মুকলি সমৰ্থন স্থানীয় ৰাইজৰ ফুলেৰে আদৰণি জনাইছে প্ৰতিবাদী হাজাৰ হাজাৰ কৃষকক ফুল ছটিয়াই প্ৰতিবাদী কৃষকক আদৰণি জনাইছে এফালে গণৰাজ্য দিৱসৰ ব্যাপক আয়োজনৰ আনফালে অন্নদাতার ব্যাপক প্রতিবাদী কার্যসূচী দিল্লির ইতিহাসত এক নজিরবিহীন ঘটনা আজি সংঘটিত হয়েছে আমি সেই দৃশ্যাংশ দেখাইছো স্থানীয় রাইজে কিদরে সহযোগ আগবাইছে কিদরে আদরণি জানাইছে এই প্রতিবাদী কৃষক সকল দীর্ঘদিনীয়া দাবী আগত রাখি প্রতিবাদ সাব্যস্ত করে আছে প্রায় দেড় মাস ধরে প্রতিবাদ কেবালানিও আলোচনা হল সরকারের সঙ্গে কিন্তু কোনো ধরনের আলোচনার সমাধান সূত্র নোলাল 10খনক বৈঠক অনুষ্ঠিত হয়েছিল কিন্তু সেই বৈঠকের কোনো ধরনের সুফল নোলা এই প্রতিবাদে জঙ্গি রূপ ধারণ করেছে নিজের স্থিতিত অটল আছে এই সকল প্রতিবাদী কৃষক আর এই মুহূর্ত যে দৃশ্য দেখাই আছো এয়া চাও স্থানীয় রাইজে কিভাবে আদরণি জানাইছে প্রতিবাদী কৃষকসক ফুল ছটিয়ায় এইভাবে আদরণি জানাইছে কৃষকসক দুটা দৃশ্য দেখাই আছে মুহূর্ত কৃষকৰ এই প্ৰতিবাদক বাধা দিবলৈ ৰাজধানী চহৰ দিল্লীত প্ৰশাসন সাজু হৈ আছে নিশাৰে পৰা দিল্লীৰ প্ৰৱেশৰ নানা পথত বিশাল বিশাল বেৰিকেড গঢ়ি তোলা হৈছে কিন্তু সেই বেৰিকেড ভাঙি এইদৰে প্ৰতিবাদী কৃষকসকল আগুৱাই গৈছে প্ৰতিবাদী মিছিল তেওঁলোকে বাহিৰ কৰিছে তেওঁলোকৰ জংগী প্ৰতিবাদ দিল্লীৰ ৰাজপথত দেখা গৈছে আজিৰ দিনটো আৰু সোঁফালৰ স্ক্ৰীণত দেখুৱাই আছো চাওক স্থানীয় ৰাইজে কিদৰে ফুল ছটিয়াই আদৰণি জনাইছে কৃষকসকলক আমি ক্রমশ দৃশ্যাবলীসমূহ দেখাই আছো এইদরে ট্রেক্টর প্রতিবাদী কার্যসূচী গ্রহণ করেছে প্রায় 2 লাখ ট্রেক্টরে আজি দিল্লী কপাবলে সাজু হয়ে পড়ছে দিল্লীর রাজপথর পরিবেশ আজি যথেষ্ট অভাবনীয় হয়ে পড়ছে এফালে গণরাজ্য দিবসের ব্যাপক আয়োজন তার মাজতে কৃষকসকলের এই জঙ্গী প্রতিবাদী কার্যসূচী কৃষকসকলের প্রতিবাদ প্রতিহত করবর আরক্ষী প্রশাসন যদিও বা সস্তম হয়েছে কিন্তু নিয়ন্ত্রণের সম্পূর্ণরূপে বাহির হয়ে পড়ছে
देशजुरी 72 संख्यक गणराज्य दिवस पालन करा हुआ और तार मजते दिल्लीर परिवेश आम दर्शक आज दिन देखो आसलते बारे बारे सकिया जो 26 जानुरी ये आंदोलन ये प्रतिबाद जथेष जंगी हम और आज दिन देखा गई है एक परिवेश सौ किदे बेरिकेड भांगी आगे गई से और आनफाले जी ट्रेक्टर रैली सै इतिम्य आरम्भ कर ट्रेक्टर रैलर ऊपर तीक्षण नजर रखी से आरक्षी बाहन और ट्रेक्टर रैली आरम्भ कर पूर्वे सरकार किसु शर्त बांधि दी और शर्त समूह अमान्य कर कृषक ऊपर व्यवस्था लोर कथा सकिया दी कि तालो भूक्षेप नक कृषक प्रतिबाद चल से निश्चल देखा दूटा दृश्य चाव सोफल स्क्रीन ए स्थानीय राइजे किदे फूल छटाय प्रतिबादी कृषक आदरणी जाना आम क्रमश दृश्यलि समय देखो प्राय 2 लाख ट्रेक्टरे दिल्ली राजपथ एकदी मिशिल बाहर करबाद महिलाओ अंशग्रहण कर विभिन्न प्रान कृषक आखि से हजार हजार लाख लाख कृषक ईनको कृषि आईन बातर दबी उत्ताल कृषक उत्पादित फसल उचित मूल्य विचार राजपथ दिन रातिबाद कर प्रचंड शीतपूर्ण नेवसीबाद करबादस्थल बहु कृषक प्राण हेरुआ तार पाशो केंबाखनो बैठक अनुषित कि बैठक कणधरण समाधान नल केन्द्र सरकार निजर स्थित अदल आलोके शेहतक सकिया दी 26 जानुरी दिन राजपथ कृषक हूंकार पीछते हस्तम आरक्षी प्रशासन और आज गणराज्य दिवस दिना प्रतिबादी कृषक सूधर किदे कईबाधरपियों निरापत्ता बेहू गढ़ी तुरी दृश्यांश आम बाँफल स्क्रीन देखा चाव आरक्षी बेरिकेड भांगी एकदरे प्रतिबादी कृषक आगे गई स्तब्ध करीक छत्रभंग दिए लाठीचार्ज कर सोफल स्क्रीन देखा एकत्रित दिल्ली और तार पाशते जी प्रतिबादी मिशिल जी कार्यसूची सैया आरम्भ कर दिल्ली अभिमुखे रावना से आम दृश्यांश देखा आसल खर बढ़ी प्रकाश दिल्ली राजपथ यह क्षोभित कृषक टाइम देख शेष हम दृश्यांश यह सौ दिल्ली राजपथ आज जथेष भयंकर किर्की सीमान बेरिकेड भांगी से बेरिकेड भांगी आगे गई से कृषक हाथे हाथे यह पता आगे गई से कृषक आरक्षी प्रशासने यदि बेरिकेड गढ़ी तुम्हारे सक्षम होवशेष देखा गई से नियंत्रण सम्पूर्ण बाहर परिस्थिति सोफल स्क्रीन चाव ट्रेक्टर लबाद से खोजे आकांक्षी और यहदे दिल्ली कबाबले सजूर ट्रेक्टर रैलर कृषक किसान शर्त मानव लगे सरकार सकिया दी
किसान शर्त बांधि दी कि सूह शर्त इतना उल्लंघा कर देखा गई है सक कृषक एया सौ किदे आरक्षी प्रशासनको नेवसी बेरिकेड भांगी तेलुक आगुआई गई प्रतिबाद कितना जथेष जंगी हो दिल्ली राजपथ आगुआई गई है इफाले गणराज्य दिवस व्यापक आयोजन चलते दिल्ली बारे लगते कार्यसूची आज दिल्ली आयोजन गणराज्य दिवस और समान गई देखा गई है दिल्ली राजपथ एने एक अभावन दृश्य साति दृश्य आम देखा चेस्ा लाख लाख यह ट्रेक्टर आगुआई गई है दिल्ली राजपथ आज जथेष भयंकर हो बेरिकेड भांगे जो एकांश प्रतिबदकारी आगुआई से और यह प्रतिबद महिला अंश ग्रहण कर देखा आसो दृश्यांश सौ सोफल स्क्रीन ट्रेक्टर लगे आगुआ से एकांश महिला यह ट्रेक्टर बहिंग आगुआई गई है प्रतिबद निजर प्राप्य अधिकार विचार प्रतिबद सब्यस्त कर कृषक उत्पादित सामग्री उचित मूल्य विचार राजपथ कर बहु कृषक प्राण हेरवाबाद कि कणमानो भूक्षेप ना केन्द्रीय सरकार केन्द्रीय सरकार निजर स्थित अटल आज क्षोभर बढ़ि प्रकाश आम दर्शक देखाईसबादी कृषक एय जंगी कार्यसूची आज दिन तो दिल्ली परिस्थिति जथेष अवनति हर आशंका घनीभूत हस्तम होरपत्ता बेस्टन आम देखा दृश्यांश आरक्षी प्रशासन जदिवा मोतन करा नियंत्रण सम्पूर्ण कि बाहर हो दृश्य इतिम्य स्पष्ट कर आज दिन दिल्ली परवेश परि जथेष भयंकर केबा तरफ निरापत्ता बेहू गढ़ी तला प्रवेश पथ दिल्ली प्रति प्रवेश पथ हस्तम आरक्षी प्रशासन और आरक्षी प्रशासनक उखरा यहदे प्रतिबद चलते सौ के आगुआई गई है प्रतिबदी कृषक सूफल स्क्रीन एय ट्रेक्टर लगे बृहत् प्रतिबदी मिशिल बाहर कर और यह प्रतिबद अंश लैसे हजार हजार महिला नटा प्रानबाद सकिया दी कि सरकार मात्र तीन प्रान अनुमति लाभ करकार सको नियम उल्लंघा कर देखा गई है ये कृषक ये जंगी प्रतिबद आज दिल्ली राजपथ एक भयंकर परवेशर सूचना कर 26 जानुरी दिन तो दिल्ली राजपथ एक अभावन परवेश एक नजर विहीन घटना संघटित गणराज्य दिवस उद्यापन स्थल निजे नीलमते संघटित घटना तुर्की सीमांत संघटित घटना इतिम्य बेरिकेड भांगे आम इतिम्य दृश्यांश देखा निरापत्ारक्षी सहाय आहान जाना कृषक कि देखा गई है कृषक निरापत्ारक्षी बेहू भांगी एने आगुआई गई पकड़ दिया बारे बारे लाठी आन सामग्री आनब नार बेनार पोस्टार दी कृषक कि देखा गई है तार एन उलुटा छवि एया सौ हाते हाते बेनार पोस्टार लगे राजपथ
প্রতিবাদী মিছিল বাহির করেছে। সরকারের যে সমূহ শর্ত আছিল সেই সমূহ উলঙ্ঘা করেছে। এয়া হয়েছে ক্ষোভের বহিঃপ্রকাশ। দীর্ঘদিনে দাবি প্রাপ্য অধিকার বিষয়ে রাজপথত প্রতিবাদ করেছিল আর আজির দিনটি দেখা গেছে এই সকল প্রতিবাদী কৃষকে আজি দিল্লির রাজপথত এক অভাবনীয় এক ভয়ঙ্কর পরিবেশের সূচনা করেছে। যে সময় দিল্লিত দেখা গেছে বাইরঙ্গনীয় কার্যসূচী আয়োজন করা হয়েছে গণরাজ্য দিবস। এফালে গণরাজ্য দিবসের ব্যাপক আয়োজন দিল্লিত সমান্তরালক প্রতিবাদী কৃষকে প্রতিবাদ চলাই নিছে। হাতে হাতে ইয়ার পতাকাল আগুয়াই গেছে কৃষকসকল। আর এই প্রতিবাদ অনাগত সময় আরো জঙ্গি হওয়ার সম্ভাবনায় দেখা দিছে। হস্তম হয়ে পড়েছে যদিও বা আরক্ষী প্রশাসন নিয়ন্ত্রণের সম্পূর্ণ বাহির হয়ে পড়েছে। একাংশ এইদরে খোজেরে একাংশ বাইকেরে একাংশে বাহন লৈ এইদরে প্রতিবাদ অব্যাহত রাখছে। দিল্লি অভিমুখে রওনা হয়েছে লাখ লাখ কৃষক। দিল্লি সীমান্ত সমবেত হয়েছে এই সকল কৃষক। বিভিন্ন প্রান্তর আসছে কৃষকসক। বারে বারে সরকারে সকিয়াই দিছে, শর্ত বান্ধি দিছে যাতে কোনেও লাঠি বা আন সামগ্রী উগ্র ব্যানার পোস্টার হাতে হাতে নানে। নিরাপত্তারক্ষীক সহযোগ করবলে আহ্বান জানাইছে কিন্তু আজির দিনটি দেখা গেছে তার এক কোনোটা প্রতিশ্রুতি। এয়া দেখুৱাই আছো, এয়াও চাও প্রতিবাদী কৃষকসকলে কিভাবে হাতে হাতে ব্যানার পোস্টার লৈ এই প্রতিবাদী কার্যসূচী চলাই নিছে। প্রতিবাদকারী খুঁজিবার বাবে বিভিন্ন প্রান্ত সুস্থম হয়ে পড়েছে আরক্ষীর বৃহৎ বাহিনী। আরক্ষী CRPF মোতায়েন করা হয়েছে। দিল্লির প্রতিটি প্রবেশ পথত সস্তম হয়ে পড়েছে আরক্ষী প্রশাসন। আর এই মুহূর্তে যদি চলে কয় আছো ইয়ার তিরকি সীমান্ত দৃশ্য, ইয়ার তিরকি চাও কিদরে সস্তম হয়ে পড়েছিল আরক্ষী বাহিনী। ব্যারিকেড গড়ি তোলা হয়েছিল কিন্তু ব্যারিকেড ভাঙি এইদরে আগুয়াই গেছে কৃষকসকল। প্রতিবাদকারীক প্রতিহত করবার বাবে আরক্ষী জঁপিয়াই পড়েছিল। অবশেষত তেওঁলোকৰ এই প্রতিবাদ দেখি থমকি ৰৈছিল আৰক্ষী বাহিনী। আমি দেশাংশ দেখুৱাই আছো, দুটা দৃশ্য দেখুৱাই আছো এই মুহূৰ্তত। এফালে গণৰাজ্য দিৱসৰ ব্যাপক কাৰ্য, বাওঁফালৰ স্ক্ৰীণত চাওঁ পেড চলি আছে এফালে, আৰু আনফালে প্ৰতিবাদী মিছিল বাহিৰ কৰিছে। কিমান জংগী এক কাৰ্যসূচী তেওঁলোকে হাতত লৈছে আজিৰ দিনটো। দিল্লীৰ ইতিহাসত এক নজিৰবিহীন ঘটনা সংঘটিত হৈছে। দৃশ্যাংশ দেখুৱাই আছো, এয়া চাওক দিল্লীৰ ৰাজপথত আজি দেখা গৈছে গণৰাজ্য দিৱসৰ ব্যাপক আয়োজন। বাইৰে ৰখা দিয়া কাৰ্যসূচী আয়োজন কৰা হৈছে। ৰাষ্ট্ৰপতিগৰাকী উপস্থিত আছে, এফালে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল, প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত আছে। আৰু তেনে সময়ত সোঁফালৰ স্ক্ৰীণত চাওক প্ৰতিবাদী কাৰ্যসূচী এই সকল অন্নদাতা। জংগী প্ৰতিবাদ আজিৰ দিনটোত এই সকল প্ৰতিবাদী কৃষকক নিজৰ প্ৰাপ্য অধিকাৰ বিচাৰি ৰাজপথলৈ ওলাই আহিছিল এই সকল প্ৰতিবাদী কৃষক। প্ৰায় ডেৰ মাহ যোৱা তেওঁলোকৰ এই প্ৰতিবাদ আছিল। এই প্ৰতিবাদক কোন মানুহ গুৰুত্ব দিয়া নাছিল। কেন্দ্ৰীয় চৰকাৰে আৰু চৰকাৰৰ বিৰুদ্ধে আজি যেন সোচ্চাৰ হৈ পৰিছে এই প্ৰতিবাদী কৃষকসকল। অন্নদাতাৰ প্ৰতিবাদত কঁপি উঠিছে নতুন দিল্লীৰ ৰাজপথ। দিল্লী অভিমুখে ৰাওনা হৈছে, য'ত গণৰাজ্য দিৱসৰ আয়োজন চলিছে তাৰ খুব নিলগতে আচলতে সংঘটিত হৈছে এই ভয়ংকর ঘটনা। বারে বারে সরকারে সকিয়াই দিছিল, শর্ত বান্ধি দিছিল যে ট্রেক্টর রেলি করবলে অনুমতি দিছিল তিনটা প্রান্তর পৰা, কিন্তু সম্পূর্ণ ইয়ার নিয়ম উলঙ্ঘা করে আজি এদরে রাজপথত প্রতিবাদ সাব্যস্ত করেছে। দিল্লির পরিস্থিতি অধিক অবনতি হওয়ার আশঙ্কা ঘনীভূত হয়েছে। এই মুহূর্তে আমি দর্শকত দি আছো এক ডাঙৰ খবৰ। দিল্লির পরিস্থিতি যথেষ্ট সলনি হয়েছে।
आरक्षीर व्यापक बाधार सम्मुखीन হৈছে কৃষকসকল প্ৰতিবাদক ৰুধিবৰ বাবে চেষ্টা চলাইছে নিৰাপত্তা ৰক্ষীয়ে সকলো বাধা নেউচি অগ্ৰসৰ হৈছে হাজাৰ হাজাৰ লাখ লাখ কৃষক কৃষকক বাধা দিবৰ বাবে ৰাজপথত বৃহৎ বৃহৎ বেৰিকেড গঢ়ি তোলা হৈছে বন্ধ কৰি দিয়া হৈছে পথসমূহ সম্পূৰ্ণ নিয়ন্ত্ৰণৰ বাহিৰ হৈ পৰিছে পৰিৱেশ পৰিস্থিতি যিকোনো পৰিস্থিতি মোকাবিলা কৰাৰ বাবে সাজু হৈ পৰিছে আৰক্ষীৰ বৃহৎ বাহিনী আমি ইতিমধ্যে দৰ্শক লৈ আছো এই ডাঙৰ খবৰটো যেটো আজি 26 জানুৱাৰী গণৰাজ্য দিৱস দিল্লীত ব্যাপক কাৰ্যসূচীৰ আয়োজন কৰা হৈছে বাইৰখনীয়া কাৰ্যসূচীৰে জিলিকি উঠিছে দিল্লীৰ ৰাজপথ সমান্তৰালকৈ অন্নদাতাৰ প্ৰতিবাদতো কঁপি উঠিছে দিল্লীৰ পৰিৱেশ পৰিস্থিতি যথেষ্ট সলনি হোৱাৰ সম্ভাৱনাই দেখা দিছে যিকোনো সময়তে ভয়ংকৰ পৰিস্থিতিৰ সূচনা হোৱাৰ সম্ভাৱনা অধিক প্ৰকট হৈ পৰিছে এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছো তিৰ্কী সীমান্তত বেৰিকেড ভাঙিয়ে সকল প্ৰতিবাদী কৃষকে প্ৰতিবাদী মিছিল বাহিৰ কৰিছে আৰু সমান্তৰালকৈ আৰক্ষী প্ৰশাসনো হস্তম হৈ পৰা পৰিলক্ষিত হৈছে